এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে তনুতা ভৰদ্বাজ। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল চৰকাৰে দেশৰ পঞ্চায়তসমূহৰ বাবে আবণ্টিত ধনৰ পৰিমাণ 70,000 কোটি টকাৰ পৰা 2,00,000 কোটি টকালৈ বৃদ্ধি কৰিছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘোষণা। কোকৰাঝাৰত আৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত KLৰ 2 জন উগ্ৰপন্থী নিহত। অসম আৰক্ষীৰ 551 গৰাকী প্ৰশিক্ষাৰ্থীৰ 43 সপ্তাহৰ বুনিয়াদী প্ৰশিক্ষণ সমাপ্ত কৰি আজিৰে পৰা আৰক্ষীৰ সদস্য হিচাপে স্বীকৃতি লাভ। ৰাজ্যপাল গোলাপচন্দ কাটাৰিয়াৰ গুৱাহাটীত সক্ষম 2023 শীৰ্ষক পেট্ৰলিয়াম সংৰক্ষণৰ বাবে সজাগতা অভিযানৰ শুভাৰম্ভ। আৰু IPLত আজি সন্ধিয়া হায়দৰাবাদৰ ৰাজীৱ গান্ধী ইণ্টাৰনেশ্যনেল ষ্টেডিয়ামত দিল্লী কেপিটেলছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মুখামুখি। চৰকাৰে দেশৰ পঞ্চায়তসমূহৰ বাবে আবণ্টিত ধনৰ পৰিমাণ 70,000 কোটি টকাৰ পৰা 2,00,000 কোটি টকালৈ বৃদ্ধি কৰিছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰী মোদীয়ে মধ্যপ্ৰদেশৰ ৰিৱাত অনুষ্ঠিত ৰাষ্ট্ৰীয় পঞ্চায়তীৰাজ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি দিয়া ভাষণত কয় যে কেন্দ্ৰীয় চৰকাৰে 2014 চনৰ পৰা দেশত পঞ্চায়তীৰাজ ব্যৱস্থা শক্তিশালী কৰাৰ বাবে কাম কৰি আহিছে। ৰাষ্ট্ৰীয় পঞ্চায়তীৰাজ দিৱস উপলক্ষে আয়োজিত আজিৰ এই কাৰ্যসূচীত প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰায় 17,000 কোটি টকা ব্যয় সাপেক্ষে ভালেমান প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰে। অনুষ্ঠানত শ্ৰীমোদীয়ে পঞ্চায়ত পৰ্যায়ত ৰাজহুৱা ক্ৰয়ৰ বাবে সংহত ই গ্ৰাম স্বৰাজ আৰু জেম পৰ্টেল মুকলি কৰে। পঞ্চায়তসমূহৰ বাবে জেম পৰ্টেলৰ মাধ্যমেৰে সামগ্ৰী আৰু সেৱা ক্ৰয়ৰ পথ প্ৰশস্ত কৰাৰ উদ্দেশ্যে ই গ্ৰাম স্বৰাজ পৰ্টেলক গভৰ্ণমেণ্ট ই মাৰ্কেট পৰ্টেলৰ সৈতে একত্ৰিত কৰা হৈছে। এই উপলক্ষে প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰায় 35,00,000 হিতাধিকাৰীক স্বামিত্ব সম্পত্তি কাৰ্ড প্ৰদান কৰে। আনহাতে সকলোৰে বাসগৃহৰ সপোন পূৰণৰ উদ্দেশ্যে লোৱা ব্যৱস্থাৰ অংশ হিচাপে প্ৰধানমন্ত্ৰী গ্ৰাম্য আৱাস যোজনাৰ অধীনত 4,00,000ৰো অধিক হিতাধিকাৰীৰ গৃহ প্ৰৱেশ অনুষ্ঠানতো শ্ৰীমোদীয়ে অংশগ্ৰহণ কৰে। তদুপৰি প্ৰধানমন্ত্ৰীয়ে প্ৰায় 2,300 কোটি টকা ব্যয় সাপেক্ষে বিভিন্ন ৰেল প্ৰকল্পৰো উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰে। তেওঁ লগতে জল জীৱন মিছনৰ অধীনত প্ৰায় 7,000 কোটি টকাৰ একাধিক প্ৰকল্পৰো আধাৰশিলা স্থাপন কৰে। অনুষ্ঠানত কংগ্ৰেছে পঞ্চায়তীৰাজ ব্যৱস্থা ধবংস কৰাৰ অভিযোগ উত্থাপন কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে স্বাধীনতাৰ পাছত আটাইতকৈ দীঘলীয়া সময়ৰ বাবে চৰকাৰ চলোৱা দলটোৱে গাঁওসমূহৰ বিশ্বাস ভংগ কৰিছে। কংগ্ৰেছ চৰকাৰৰ সময়ত গাঁও বিদ্যালয় পথ বিদ্যুৎ সঞ্চয় আৰু অৰ্থনীতি সকলো দিশকে চৰকাৰৰ অগ্ৰাধিকাৰৰ নিম্নস্থানত ৰখা হৈছিল বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে অভিযোগ তোলে। ইফালে ৰাজ্য চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে ৰাষ্ট্ৰীয় পঞ্চায়তীৰাজ দিৱস উপলক্ষে ৰাজ্যৰ পঞ্চায়তীৰাজ প্ৰতিষ্ঠানসমূহৰ নিৰ্বাচিত প্ৰতিনিধি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ সকলো বিষয়া কৰ্মচাৰীৰ লগতে ৰাজ্যবাসীলৈ শুভেচ্ছা জনাইছে। শ্ৰীদাসে কয় যে দেশ আৰু ৰাজ্যৰ সৰ্বাংগীন বিকাশ তথা গ্ৰামাঞ্চলৰ জনসাধাৰণৰ কল্যাণ সাধনত পঞ্চায়তীৰাজ প্ৰতিষ্ঠানসমূহে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। দেশৰ সংবিধানৰ 73 সংখ্যক সংশোধনীৰ 30 বছৰ সম্পূৰ্ণ হোৱাৰ পৰিপ্ৰেক্ষিতত এই বছৰৰ পঞ্চায়তীৰাজ দিৱস এটা বিশেষ দিন বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে প্ৰধানমন্ত্ৰী মোদীৰ মাৰ্গদৰ্শন আৰু মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ৰাজ্যৰ পঞ্চায়তীৰাজ প্ৰতিষ্ঠানসমূহে জনসাধাৰণক উন্নয়ন প্ৰক্ৰিয়াৰ সৈতে জড়িত কৰি গ্ৰামাঞ্চলৰ আৰ্থসামাজিক বিকাশৰ গতি অধিক ত্বৰান্বিত কৰিছে। কোকৰাঝাৰ জিলাৰ চক্ৰশিলা অভয়াৰণ্য আৰু বাওখুংৰি পাহাৰৰ সমীপৰ মাউৰীয়া গাঁৱত আজি পুৱা আৰক্ষীৰ সৈতে লগা সংঘৰ্ষত উগ্ৰপন্থী সংগঠন KLৰ 2 জন সদস্য নিহত হোৱাৰ লগতে সংগঠনটোৰ 3 জন সদস্যক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। সংঘৰ্ষৰ সময়ত সংগঠনটোৰ 8 জন সদস্য আহত হয়। আৰক্ষীয়ে লোককেইজনৰ পৰা 2টা পিষ্টলো জব্দ কৰে। অসম আৰক্ষীৰ নিৰস্ত্ৰ শাখাৰ 178 সংখ্যক গোটৰ 551 গৰাকী প্ৰশিক্ষাৰ্থীয়ে আজি 43 সপ্তাহৰ বুনিয়াদী প্ৰশিক্ষণ সমাপ্ত কৰি আজিৰে পৰা অসম আৰক্ষীৰ সদস্য হিচাপে স্বীকৃতি লাভ কৰিছে। মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ মৰ্মে আজি কৃষিমন্ত্ৰী অতুল বৰাই দেৰগাঁও 1 আৰক্ষী বেটেলিয়নৰ পেৰেড গ্ৰাউণ্ডত আয়োজিত দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ কৰে। এই সমাৰোহত মন্ত্ৰীগৰাকীয়ে 551 গৰাকী UB কনিষ্টবলৰ অভিবাদন গ্ৰহণ কৰাৰ পাছত প্ৰশিক্ষাৰ্থীসকলে আকৰ্ষণীয় কুচকাৱাজ প্ৰদৰ্শন কৰে। অনুষ্ঠানত কৃষিমন্ত্ৰীগৰাকীয়ে প্ৰশিক্ষাৰ্থীসকলক অভিনন্দন জনায় আৰু 1গৰাকী দক্ষ আৰক্ষী জোৱান হিচাপে কাম কৰি যাবলৈ আহ্বান জনায়। তেওঁ অসমত এতিয়া দক্ষতা আৰু যোগ্যতা থকাসকলে নিযুক্তি লাভ কৰে বুলি মন্তব্য কৰে। মন্ত্ৰীগৰাকীয়ে অসম আৰক্ষীৰ গৌৰৱ অক্ষুণ্ণ ৰাখিব পৰাকৈ দেশৰ হকে কাম কৰি যাবলৈ নৱনিযুক্ত জোৱানসকলক আহ্বান জনায়। উল্লেখযোগ্য যে এই দীক্ষান্ত সমাৰোহত প্ৰশিক্ষণৰ সময়ত পাৰদৰ্শিতা প্ৰদৰ্শন কৰা কেইবাগৰাকীও প্ৰশিক্ষাৰ্থীক শ্ৰেষ্ঠতাৰ বঁটা প্ৰদান কৰা হয়। কনিষ্টবল বিকাশ দাসে সৰ্বশ্ৰেষ্ঠ প্ৰশিক্ষাৰ্থীৰ সন্মান লাভ কৰে। অনুষ্ঠানত ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ দাসা, বিধায়ক ভৱেন্দ্ৰনাথ ভৰালী, অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান সুৰেন্দ্ৰ কুমাৰৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে।
প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেইবাটাও ক্ৰীড়া প্ৰতিযোগিতাত উত্তৰ পূৰ্বাঞ্চলৰ খেলুৱৈসকলৰ উন্নত প্ৰদৰ্শনৰ বাবে তেওঁলোকক ভূয়সী প্ৰশংসা কৰিছে। মণিপুৰত আয়োজিত দেশৰ ক্ৰীড়া মন্ত্ৰীসকলৰ চিন্তন শিবিৰত ভাৰ্চুৱেল ব্যৱস্থাৰে দিয়া ভাষণত প্ৰধানমন্ত্ৰীয়ে দেশৰ ক্ৰীড়া পৰম্পৰাক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰা বুলি মত প্ৰকাশ কৰে। একে সময়তে তেওঁ প্ৰতিভাসম্পন্ন খেলুৱৈসকলৰ প্ৰতি সমৰ্থন আগবঢ়োৱাৰ লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁলোকৰ সাফল্য নিশ্চিত কৰিব পৰাকৈ ক্ৰীড়া ক্ষেত্ৰৰ আন্তঃগাঁথনি উন্নত কৰাৰ বিষয়ত গুৰুত্ব আৰোপ কৰে। এই উদ্দেশ্য সন্মুখত ৰাখি খেলুৱৈসকলৰ বাবে উন্নত মানসম্পন্ন সা সুবিধাৰ ব্যৱস্থা কৰাৰ বাবে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰসমূহক সন্মিলিতভাৱে কাম কৰিবলৈ প্ৰধানমন্ত্ৰীয়ে আহ্বান জনায়। উল্লেখযোগ্য যে বিগত বছৰটোত ভাৰতৰ খেলুৱৈসকলে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কেইবাটাও ক্ৰীড়া প্ৰতিযোগিতাত লক্ষণীয় প্ৰদৰ্শন আগবঢ়াবলৈ সমৰ্থ হৈছে। এনে প্ৰেক্ষাপটত তেওঁলোকৰ এই সাফল্য উদযাপন কৰাৰ বিষয়ত প্ৰধানমন্ত্ৰী মোদীয়ে গুৰুত্ব আৰোপ কৰি আহিছে। ইম্ফলত অনুষ্ঠিত দেশৰ বিভিন্ন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ মন্ত্ৰীসকলৰ এই বৈঠকত কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ, যুৱ কল্যাণ আৰু ক্ৰীড়া দপ্তৰৰ মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে অধ্যক্ষতা কৰে। অনুষ্ঠানত দিয়া ভাষণত মন্ত্ৰীগৰাকীয়ে কয় যে দেশত ক্ৰীড়াৰ পৰিৱেশ উন্নত কৰাৰ উদ্দেশ্যে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰসমূহে সহযোগিতাৰে আগবাঢ়িছে। মণিপুৰৰ খেলুৱৈসকলে ক্ৰীড়াৰ ক্ষেত্ৰখনলৈ আগবঢ়োৱা বৰঙণিৰ বাবে তেওঁলোকক প্ৰশংসা কৰি শ্ৰীঠাকুৰে লগতে কয় যে খেলো ইণ্ডিয়া অভিযানৰ অধীনত দেশৰ চুকে কোণে ক্ৰীড়াৰ মান উন্নত কৰাৰ বাবে চৰকাৰে সকলো ধৰণৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। ইম্ফলত অনুষ্ঠিত দেশৰ ক্ৰীড়া মন্ত্ৰীসকলৰ এই বৈঠকৰ উদ্বোধনী অনুষ্ঠানত মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙেও অংশগ্ৰহণ কৰে। আকাশবাণীৰ জনপ্ৰিয় অনুষ্ঠান প্ৰধানমন্ত্ৰী মন কী বাতে অহা 30 এপ্ৰিলত 100টা খণ্ড সম্পূৰ্ণ কৰিব। এই বিশেষ অনুষ্ঠানৰ জৰিয়তে বৰ্তমানলৈ প্ৰচাৰিত মন কী বাতৰ খণ্ডসমূহত প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰা 100টা বচা বচা বিষয় অন্তৰ্ভুক্ত কৰা হৈছে। আজি এই অনুষ্ঠানত মন কী বাতৰ 84 সংখ্যক খণ্ডৰ সাৰাংশ প্ৰচাৰ কৰা হৈছে। এই খণ্ডটিত প্ৰধানমন্ত্ৰীগৰাকীয়ে গ্ৰন্থ আৰু গ্ৰন্থ অধ্যয়নৰ গুৰুত্বৰ বিষয়ে উল্লেখ কৰিছিল। শ্ৰীমোদীয়ে লগতে কৈছিল যে গ্ৰন্থতকৈ বিশ্বাসী কোনো বন্ধু নাই, সমগ্ৰ বিশ্বক গ্ৰন্থই এখন খিৰিকী সদৃশ হৈ আমাৰ সন্মুখত উন্মোচন কৰে বুলিও প্ৰধানমন্ত্ৰীয়ে কৈছিল। অধ্যয়নে আনন্দ দিয়াৰ লগতে গ্ৰন্থসমূহ প্ৰকৃত সম্পদ বুলিও শ্ৰীমোদীয়ে মন্তব্য কৰিছিল। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰে। পৰৱৰ্তী বাতৰি শুনক তন্বিতা ভৰদ্বাজৰ পৰা। ৰাজ্যপাল গোলাব সেন কাটাৰিয়াই আজি গুৱাহাটীৰ মাধৱদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত পেট্ৰলিয়াম সামগ্ৰী সংৰক্ষণৰ বাবে সক্ষম 2023 শীৰ্ষক সজাগতা অভিযানৰ শুভাৰম্ভ কৰে। কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰালয়ৰ অধীনৰ পেট্ৰলিয়াম সংৰক্ষণ গৱেষণা সংস্থা চমুকৈ PCRA গ্ৰহণ কৰা অভিযানৰ অংশ হিচাপে 1978 চনৰ পৰাই এই ক্ষেত্ৰত সজাগতা সৃষ্টিৰ প্ৰয়াস কৰি অহা হৈছে। বিগত 30 বছৰত PCRA আৰু তৈল বিপণন কোম্পানীসমূহে পৰিবহণ, উদ্যোগ, কৃষি আৰু গৃহৰ বিভিন্ন ক্ষেত্ৰত শক্তি সংৰক্ষণৰ বাবে গ্ৰাহকক সহায় কৰি আহিছে। এই অনুষ্ঠানত দিয়া ভাষণত ৰাজ্যপাল শ্ৰী কাটাৰিয়াই কয় যে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু চীনৰ পাছত ভাৰতে তৃতীয় বৃহৎ শক্তি উপভোক্তা হিচাপে পৰিগণিত হৈছে। তেওঁ কয় যে নবীকৰণযোগ্য শক্তি উৎসৰ ওপৰত নিৰ্ভৰশীলতা বৃদ্ধিৰ দ্বাৰা পেট্ৰলিয়াম সামগ্ৰীৰ চাহিদা কিছু হ্ৰাস কৰিব পৰা যায়। ৰাজ্যপালগৰাকীয়ে লগতে জনসাধাৰণক আমদানিকৃত শক্তিৰ ওপৰত নিৰ্ভৰশীলতা হ্ৰাস কৰাৰ বাবে চৰ্চা কৰিবলৈ আহ্বান জনায়। ছেল্ফি উইথ ডটাৰ অভিযান আৰম্ভ কৰি বিশ্বজুৰি চৰ্চিত হোৱা হাৰিয়ানাৰ সুনীল জগলানে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাতৰ 100 সংখ্যক শৃংখলাৰ অতিথি হোৱাৰ সুযোগ লাভ কৰিছে। হাৰিয়ানাৰ জিন্দ জিলাৰ এখন সৰু গাঁও বিবিপুৰৰ পৰা ছেল্ফি উইথ ডটাৰ অভিযান আৰম্ভ কৰি জগলান চৰ্চালৈ আহিছিল। 2015 চনত আৰম্ভ কৰা এই অভিযান বিশ্বৰ 80খনতকৈ অধিক দেশত উপনীত হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন কী বাতত ছেল্ফি উইথ ডটাৰ অভিযানৰ কথা 4 বাৰ উল্লেখ কৰিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে 2015 চনৰ 28 জুনত প্ৰথমবাৰৰ বাবে মন কী বাত অনুষ্ঠানত ছেল্ফি উইথ ডটাৰ অভিযানৰ কথা উল্লেখ কৰিছিল। 2015 চনৰ 13 নৱেম্বৰত প্ৰধানমন্ত্ৰীগৰাকীয়ে ছেল্ফি উইথ ডটাৰ অভিযান সন্দৰ্ভত ইংলেণ্ডত প্ৰৱাসী ভাৰতীয়সকলৰ সৈতে বাৰ্তালাপ কৰি তেওঁলোকক এই অভিযানৰ অংশ হবলৈ আহ্বান জনায়। উল্লেখযোগ্য যে 26 এপ্ৰিলত দিল্লীত মন কী বাত সন্মিলন আয়োজন কৰা হ'ব। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ অনুষ্ঠানটোত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। আনহাতে 30 এপ্ৰিলত মন কী বাতৰ 100তম খণ্ডৰ প্ৰচাৰ কৰা হ'ব। লখিমপুৰ জিলাৰ ঘিলামৰাত সোৱণশিৰিৰ
জুয়ানিশা প্ৰচণ্ড ধুমুহাৰ ফলত পথৰ কাষৰ গছ উভলি পৰাত বুগামুখ সোৱণশিৰি সংযোগী গড়কাপ্তানি পথছোৱাৰে যাতায়াত ব্যাহত হৈছে। ধুমুহাৰ ফলত সোৱণশিৰিৰ বজাৰ গৃহসমূহৰো ক্ষতি হৈছে। আনহাতে অঞ্চলটোত বিদ্যুৎ পৰিবাহী তাঁৰ ছিগি পৰাৰ ফলত বিদ্যুৎ যোগান ব্যাহত হৈছে। ইপিনে তিনিচুকীয়া জিলাৰ বিভিন্ন অঞ্চলত প্ৰচণ্ড ধুমুহাৰ ফলত বিস্তৰ ক্ষতি হৈছে। মাকুম বাইপাছৰ 32,000 কিলোৱাটৰ 9টা টাৱাৰ ধুমুহাত ভাগি পৰাৰ ফলত মাৰ্ঘেৰিটা আৰু ৰূপাই চপাখোৱা অঞ্চলত বিদ্যুৎ সেৱা ব্যাহত হৈছে। অসম বিধানসভাৰ স্থানীয় পুঁজি একাউণ্ট সমিতিৰ এটা সজাতি দলে আজি মৰিগাঁও জিলা পৰিভ্ৰমণ কৰি বিভিন্ন চৰকাৰী আঁচনি ৰূপায়ণ সন্দৰ্ভত অধ্যয়ন কৰে। সমিতিখনৰ অধ্যক্ষ তথা মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈৰ নেতৃত্বত সজাতি দলটোৱে বাগজাব গাঁও পঞ্চায়তত উপস্থিত হৈ বিভিন্ন আঁচনিৰ সঠিক ৰূপায়ণ আৰু কাম কাজৰ অগ্ৰগতিৰ খতিয়ান লয়। দলটোৱে মৰিগাঁও জিলাৰ আটাইকেইটা উন্নয়ন খণ্ডৰ অধীনত চলি থকা কাম কাজ পৰ্যবেক্ষণ আৰু ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰাৰ পাছত জিলা উপায়ুক্ত কাৰ্যালয়ত আলোচনাত মিলিত হয়। জামুগুৰিহাটৰ পাণপুৰৰ পুৰণি ভেটিত সাতদিনীয়া কাৰ্যসূচীৰে শ্ৰীমদ ভাগৱত সপ্তাহ জ্ঞান মহাযজ্ঞ সমাৰোহ অনুষ্ঠিত কৰা হৈছে। জ্যেষ্ঠ সমাজকৰ্মী বিষ্ণু চাপকটাৰ পৰিয়ালবৰ্গৰ উদ্যোগত আয়োজিত এই অনুষ্ঠানত পণ্ডিত শ্ৰী ভাস্কৰ ভাণ্ডাৰীয়ে ভাগৱতৰ তাৎপৰ্য ব্যাখ্যা কৰে। এই অনুষ্ঠানে মানুহৰ মাজত একতাৰ আৰু ভাতৃত্বৰ বান্ধোন টনকিয়াল কৰিব বুলি আয়োজক সমিতিয়ে আশা প্ৰকাশ কৰিছে। বিটিআৰৰ পাৰিষদ গৌতম দাসে বাক্সা জিলাৰ খালবাৰী মহকুমাৰ অন্তৰ্গত মথনগুৰি পৰিষদীয় সমষ্টিত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ 4খনকৈ আঁচনিৰ শুভ উদ্বোধন কৰে। পাৰিষদগৰাকীয়ে সমষ্টিটোৰ বাৰাপেটা আৰু গোবৰ্ধনাত পৰিষদীয় পুঁজিৰে নিৰ্মাণ কৰি উলিওৱা CLFৰ 2টা কাৰ্যালয়ৰ শুভ উদ্বোধন কৰে। ইয়াৰ পিছতে সমষ্টিটোৰ বাৰাপেটাৰ ওদালগুৰিত ৰাসৰ স্থায়ী মঞ্চ মুকলি কৰে। ইয়াৰ উপৰি পাৰিষদ দাসে মথনগুৰিত পৰিষদীয় সমষ্টি এলেকা উন্নয়ন পুঁজিৰে বংশীবাৰীত নিৰ্মাণ কৰি উলিওৱা লক্ষ্মী মন্দিৰৰ শুভ উদ্বোধন কৰে। উল্লেখযোগ্য যে CLFৰ কাৰ্যালয় দুটাৰ দ্বাৰা ওদালগুৰি আৰু গোবৰ্ধনৰ অন্তৰ্গত আত্মসহায়ক গোটৰ প্ৰায় 16,000 মহিলা উপকৃত হ'ব। বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৱে আজি কোকৰাঝাৰ জিলাৰ তিতাগুৰিত আয়োজিত এটা অনুষ্ঠানত 131গৰাকী হিতাধিকাৰীৰ মাজত ছাগলী বিতৰণ কৰে। শ্ৰীবড়োৱে এই অনুষ্ঠানত হিতাধিকাৰীসকলক ছাগলী ৰখা ঘৰ নিৰ্মাণৰ বাবে প্ৰয়োজনীয় সামগ্ৰী বিতৰণ কৰে। অনুষ্ঠানত দিয়া ভাষণত শ্ৰীবড়োৱে কয় যে বড়োলেণ্ড ছাগলী অভিযান নামৰ ধবজাবাহী আঁচনিখনে বিটিআৰৰ পশুপালন খণ্ডৰ উন্নয়নৰ বাবে বৰঙণি যোগাইছে। এই অভিযানৰ অধীনত ছাগলীসমূহক প্ৰতিষেধক দিয়াৰ লগতে কৃষকসকলক প্ৰশিক্ষণো প্ৰদান কৰা হ'ব। ইয়াৰ বাবে বিটিআৰৰ 4খন জিলাতে প্ৰশিক্ষণ কাৰ্যসূচী অনুষ্ঠিত হ'ব বুলি তেওঁ জানিবলৈ দিয়ে। ধুবুৰী আৰক্ষীয়ে নিষিদ্ধ ঘোষিত সংগঠন PFIৰ সৈতে জড়িত থকাৰ সন্দেহত দুজনকৈ লোকক গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীয়ে ধুবুৰীৰ বগুলামাৰীত অভিযান চলাই ছফিকুল ইছলাম নামৰ এজন লোকক গ্ৰেপ্তাৰ কৰাৰ পাছত তেওঁৰ স্বীকাৰোক্তিৰ ভিত্তিত জিলাখনৰ আলমগঞ্জৰ পৰা ছাইফুল ইছলাম নামৰ আন এজনক গ্ৰেপ্তাৰ কৰে। অৱশ্যে আৰক্ষীয়ে লোক দুজনৰ বিষয়ে সবিশেষ তথ্য সদৰি কৰা নাই। ধৃত লোক দুজন ধুবুৰীৰ মাদ্ৰাছাৰ মৌলানা বুলি জানিব পৰা গৈছে। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত আছে। চৰাইদেউ জিলাৰ বিমলাপুৰ চাহবাগিচাৰ খেলপথাৰত আজি দিনজোৰা কাৰ্যসূচীৰে বসন্ত উৎসৱ পালন কৰা হয়। এই উপলক্ষে পতাকা উত্তোলন, গছপুলি ৰোপণৰ পাছত পৰম্পৰাগত কণীযুঁজ অনুষ্ঠিত হয়। ইয়াৰ লগতে গামোচা, পিঠাপনা আৰু চিত্ৰাংকন প্ৰতিযোগিতাও অনুষ্ঠিত হয়। কামৰূপ জিলাৰ উত্তৰ গুৱাহাটীৰ আমিনগাঁৱত হেপাটাইটিছ এ ৰোগৰ প্ৰাদুৰ্ভাৱ হোৱাৰ পৰিপ্ৰেক্ষিতত পূব কলনীৰ মনসা মন্দিৰত এটা স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰা হয়। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ হাস্পতালৰ কেইবাগৰাকীও বিশেষজ্ঞই এই শিবিৰত চিকিৎসা সেৱা আগবঢ়ায়। অসম ক্ৰিকেট সন্থাৰ উদ্যোগত গোৱালপাৰা চহৰৰ ডি এন সিংহ ষ্টেডিয়ামত অনুষ্ঠিত কনকলতা বৰুৱা সোঁৱৰণী আন্তঃজিলা মহিলা ক্ৰিকেট প্ৰতিযোগিতাত ডিব্ৰুগড় দল ফাইনেলত প্ৰৱেশ কৰিছে। আজি নগাঁও আৰু ডিব্ৰুগড়ৰ মাজত অনুষ্ঠিত ছেমি ফাইনেলত ডিব্ৰুগড়ে নগাঁও দলক 2 উইকেটত পৰাজিত কৰে। IPL ক্ৰিকেট প্ৰতিযোগিতাত আজি হায়দৰাবাদৰ ৰাজীৱ গান্ধী ইণ্টাৰনেশ্যনেল ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত দিল্লী কেপিটেল ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। খেলখন সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব। আনহাতে চেন্নাই ছুপাৰ কিংছে যোৱা নিশা ইডেন গাৰ্ডেনছত অনুষ্ঠিত এখন খেলত কলকাতা নাইট ৰাইডাৰ্ছক 49 ৰাণত পৰাস্ত কৰে। খেলখনত প্ৰথমে বেট ধৰাৰ আমন্ত্ৰণ লাভ কৰি চেন্নাই ছুপাৰ কিংছে আজিংক্য ৰাহানীৰ অপৰাজিত 71 আৰু শিৱম ডুবেৰ 51 ৰাণৰ সহায়ত নিৰ্ধাৰিত 20 অভাৰত 4টা উইকেট হেৰুৱাই 235 ৰাণ সংগ্ৰহ কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰ এবাৰ পঢ়ি দিছো। চৰকাৰে দেশৰ পঞ্চায়তসমূহৰ বাবে আবণ্টিত ধনৰ পৰিমাণ 70,000 কোটি টকাৰ পৰা 2,00,000 কোটি টকালৈ বৃদ্ধি কৰিছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘোষণা। কোকৰাঝাৰত আৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত KLৰ 2জন উগ্ৰপন্থী নিহত। অসম আৰক্ষীৰ 151গৰাকী প্ৰশিক্ষাৰ্থীৰ 43 সপ্তাহৰ বুনিয়াদী প্ৰশিক্ষণ সমাপ্ত কৰি আজিৰে পৰা আৰক্ষীৰ সদস্য হিচাপে স্বীকৃতি লাভ। ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াৰ গুৱাহাটীৰ
Saksham 2030 শীৰ্ষক পেট্ৰলিয়াম সংৰক্ষণৰ বাবে সজাগতা অভিযান আৰম্ভ আৰু IPLত আজি সন্ধিয়া হায়দৰাবাদৰ ৰাজীৱ গান্ধী ইণ্টাৰনেচনেল ষ্টেডিয়ামত দিল্লী কেপিটেলছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মুখামুখি আমাৰ এটাৰ বাতৰি ইমানতে শেষ হ'ল।